ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ দেশজুৰি উৎসাহ। অসমতো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ উৎসাহৰ অন্ত নাই। ৰাম লক্ষ্মণ হনুমানৰ বিষয়ে করিমগঞ্জত রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠান নিমন্ত্ৰণ দিছে একাংশ লোকে। 22 জানুৱাৰী রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ দেশৰ ভিন্ন প্ৰান্তৰ প্ৰায় 6000 লোকক আমন্ত্ৰণ জনোৱা হৈছে। এইসকল আমন্ত্ৰিত অতিথিৰ তালিকাত আছে মাজুলীৰ 5খনকৈ ঐতিহাসিক সত্ৰৰ সত্ৰাধিকাৰ, আউনীআটী সত্ৰ, দক্ষিণপাট সত্ৰ, উত্তৰ কমলাবাৰী সত্ৰ, গড়মূৰ সত্ৰ আৰু ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰলৈ আহিছে শ্ৰীৰাম জনমভূমি তীৰ্থক্ষেত্ৰ ন্যাসৰ আমন্ত্ৰণী পত্ৰ। ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰ দত্ত দেৱগোস্বামী, উত্তৰ কমলাবাৰী সত্ৰৰ জনাৰ্দন দেৱগোস্বামী আৰু গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰি দেৱগোস্বামীয়ে ইতিমধ্যে ৰাম মন্দিৰলৈ যাবলৈ প্ৰস্তুতি চলাইছে। আমাৰ কাৰণে সঁচাকৈ এটা স্মৰণীয় দিন হৈ থাকিব আৰু এটা ভাৰতবৰ্ষৰ কাৰণে ঐতিহাসিক দিন, ভাৰতৰ বুৰঞ্জীত সোণালী আখৰে লিখিত হৈ থাকিব। ইতিমধ্যে এই অনুষ্ঠানটোলৈ আমাৰ নিমন্ত্ৰণ জনাইছে, পত্ৰ প্ৰেৰণ কৰিছে, এখনেই নহয় দুখনকৈ পত্ৰ আমালৈ প্ৰেৰণ কৰিছে আৰু এই অনুষ্ঠানটোলৈ আমি যোৱাৰ প্ৰয়াস কৰিছোঁ, কিন্তু এতিয়াও মানে গোটেই কথাখিনি ঠিক হোৱা নাই। আমি যোৱাৰ এটা সিদ্ধান্ত লৈ ইতিমধ্যে আমি এই বিষয়টোৰ লগত যোগাযোগ ৰক্ষা কৰি আছোঁ। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত ভাগ ল'বলৈ সত্ৰাধিকাৰ কেইগৰাকী 18 জানুৱাৰীত মাজুলীৰ পৰা অযোধ্যা অভিমুখে ৰাওনা হ'ব। এনেকুৱা এখন পবিত্ৰ ধামলৈ য'ত নেকি আমাৰ ৰাম মন্দিৰৰ ৰামলীলা প্ৰতিষ্ঠা দিৱসৰ কাৰণে নিমন্ত্ৰণ পাইছোঁ। ভাৰতবৰ্ষত 140 কোটি জনসাধাৰণ আছে আৰু এই জনসাধাৰণৰ ভিতৰত 7000 লোকক তালৈ নিমন্ত্ৰণ কৰিছে বিভিন্ন পৰ্যায়ৰ, আৰু সেই পৰ্যায়ৰ ভিতৰত আমিও পৰিছোঁ। এইটো আমাৰ কাৰণে বৰ সৌভাগ্য আৰু আমাৰ 3833 নম্বৰ আমালৈ চিঠিখন আহিছে, যিখনৰ যোগেদি আৰু গোটেই সমস্ত দায়িত্ব তেখেতসকলে বহন কৰিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ বাবে একাংশ বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনোৱাৰ লগতে দেশৰ ভিন্ন প্ৰান্তৰ তথা সকলো লোকৰ ঘৰ বা কাষৰ মন্দিৰতে ধূপ দীপ জ্বলাই দীপাৱলী উদযাপনৰ বাবে আহ্বান জনোৱা হৈছে আৰু তাৰ বাবেও আমন্ত্ৰণ জনাই আহিছে বিভিন্ন ধৰ্মীয় সংগঠনে। জীৱন্ত ৰাম লক্ষ্মণ হনুমান সজাই অক্ষয় চাউল বিতৰণ কৰি করিমগঞ্জৰ পাথারকান্দিত গাঁৱে ভূঁয়ে রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ আমন্ত্ৰণ দিছে নারায়ণপুর গাঁও সমিতিয়ে। শ্রীরাম ধ্বনি আৰু কীর্তন সহ শোভাযাত্ৰাৰে অঞ্চলটোত সৃষ্টি হৈছে উৎসৱমুখৰ পৰিৱেশৰ। পাথারকান্দিৰ গাঁৱৰ লগতে চাহবাগিচা অঞ্চলতো নারায়ণপুর গাঁও সমিতিয়ে ঘৰে ঘৰে অক্ষয় চাউল, আমন্ত্ৰণী পত্ৰ দিয়াৰ লগতে নতুনকৈ নিৰ্মাণ কৰা ৰাম মন্দিৰৰ ছবি বিতৰণ কৰিছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু পাথাৰকান্দিৰ পৰা গৌৰীশ নন্দী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।